নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই চেনেলটো প্ৰথম আহিছে তেনেহ'লে চেনেলটো এবাৰ লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া গভৰ্ণমেণ্ট জবৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে সময়মতে লাভ কৰি থাকে। বন্ধু বান্ধৱীসকল, গুৱাহাটীস্থিত বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত বিভিন্ন বিভাগত অৰ্থাৎ নন মেডিকেল আৰু মেডিকেল বিভাগত পদৰ খালী হৈছে আৰু পদৰ সংখ্যা হৈছে 61টা। ইয়াতে ড্ৰাইভাৰ, ANM, নাৰ্ছ, কম্পিউটাৰ অপাৰেটৰ, হেল্পাৰ, টেকনিচিয়ান, IR এই বিভিন্ন ধৰণৰ পদ আছে। পদসমূহৰ অৰ্হতা হৈছে 10 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈ আৰু দৰমহা আপোনালোকে লাভ কৰিব পাৰিব 20,000 পৰা 50,000 টকালৈকে। আৰু বন্ধু বান্ধৱীসকল, এপ্লাইৰ লাষ্ট ডেটটো হৈছে 2/8/2021। এই পদকেইটাৰ কাৰণে আপোনালোকে ডাইৰেক্টলি ইণ্টাৰভিউ হ'ব, কোনো ধৰণৰ আপোনালোকৰ ৰিটেন এক্সাম নহয়। বন্ধু বান্ধৱীসকল, এতিয়া আমি চাওঁ আহক পষ্টসমূহৰ বিষয়ে। আৰু বন্ধু বান্ধৱীসকল, প্ৰথম পদটো হৈছে ছিনিয়ৰ ৰিচাৰ্চ ফ্লোৱাৰ নন মেডিকেল, পদো আছে 8টা। আৰু এই পদটোৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন হ'ব লাগিব PhD হ'ব লাগিব পাব্লিক হেলথত, বা MPhil কৰা হ'ব লাগিব 2 বছৰ, তাৰ লগতে আপোনালোকৰ 2 বছৰ MPHৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু পদটোৰ দৰমহা হ'ব 30,000 পৰা 50,000লৈকে। আৰু 2 নম্বৰ পদটো আছে নাৰ্ছ ANM ৰিচাৰ্চ ফৰ ৰিচাৰ্চৰ কাৰণে, আৰু পদৰ সংখ্যা আছে 21টা। আৰু এই পদটোৰ কোৱালিফিকেশ্যন হ'ব BSc নাৰ্ছিং, ডিপ্ল'মা ইন জেনেৰেল নাৰ্ছিং আৰু মিডৱাইফ ৰেজিষ্টাৰ্চ উইথ INC/MNC। আৰু মিনিমাম এক্সপিৰিয়েঞ্চ থাকিব লাগিব 4 বছৰ। আৰু পদটোৰ দৰমহা হ'ব 20,000 পৰা 40,000লৈকে। আৰু নেক্সট পদটো আছে MSW আৰু পদৰ সংখ্যা 4টা। এই পষ্টটোৰ কাৰণে কোৱালিফিকেশ্যনটো হ'ব লাগিব পষ্ট গ্ৰেজুৱেশ্যন ছ'চিয়লজিত, আৰু মাষ্টাৰ অৰ্থাৎ MA কৰা হ'ব লাগিব ছ'চিয়েল ছায়েন্স আৰু ছ'চিয়েল ৱৰ্কত। আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব 3 বছৰ। পদটোৰ দৰমহা হ'ব 2500 পৰা 40,000 ভিতৰত। ড্ৰাইভাৰৰ আৰু পদৰ সংখ্যা হৈছে 8টা। আৰু কোৱালিফিকেশ্যন হ'ব লাগিব 10+2, আৰু লগতে আপোনালোকৰ থাকিব লাগিব ড্ৰাইভিং লাইচেঞ্চ। আৰু পদটোৰ দৰমহা হ'ব 12,000 পৰা 22,000লৈকে। ফৰ ক্লিনিকৰ মেডিকেল অফিচাৰ পদৰ সংখ্যা হৈছে 4টা। আৰু এই পদটোৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন হৈছে BHMS, BAMS, BDS আৰু পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন ক্লিনিক ৰিচাৰ্চ। আৰু এক বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগে আৰু দৰমহা 30,000 পৰা 60,000। আৰু নেক্সট পদটো আছে ANM ৰিচাৰ্চৰ কাৰণে 4টা, BSc নাৰ্ছিং, ডিপ্ল'মা ইন জেনেৰেল নাৰ্ছিং, মিডৱাইফৰ তেওঁ, আৰু লগতে তেওঁ ৰেজিষ্টাৰ্ড হ'ব লাগিব INC/MNC-ৰ। আৰু 4 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু দৰমহা হ'ব 20,000 পৰা 40,000 ভিতৰত। পষ্টটো আছে ফিল্ড ইনভেষ্টিগেটৰ পদৰ সংখ্যা আছে 4টা, এনি গ্ৰেজুৱেশ্যন আৰু 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব হেল্থ কেয়াৰ ছেটআপৰ ক্ষেত্ৰত। আৰু দৰমহা হ'ব 20,000 পৰা 40,000 ভিতৰত। আৰু নেক্সট আছে 8 নম্বৰত লেব টেকনিচিয়ান পদৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন হ'ব লাগিব BSc উইথ DMLT, আৰু লগতে 5 বছৰ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এই পদটোৰ কাৰণে আপুনি 2 বছৰ এক্সপিৰিয়েঞ্চ হেল্থ কেয়াৰ ছেটআপত থাকিলেও আপোনালোকে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু পদটোৰ দৰমহা হ'ব 15,000 পৰা 25,000 ভিতৰত। নেক্সট আছে 9 নম্বৰত হেল্পাৰ আৰু পদৰ সংখ্যা আছে 2টা। এই পদটোৰ কাৰণে কোৱালিফিকেশ্যন মেট্ৰিক পাছ আৰু ইয়াতে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নালাগে আৰু দৰমহা হ'ব 10,000 পৰা 20,000 টকা। 10 নম্বৰ পদটো হৈছে আয়া, পদৰ সংখ্যা আছে 4টা, 10 পাছ। আৰু অফিচৰ কাৰণে আপোনাৰ প্ৰথম পষ্টটো হৈছে অফিচ এছিষ্টেণ্ট কম্পিউটাৰ অপাৰেটৰ, পদৰ সংখ্যা হৈছে 1টা। আৰু কোৱালিফিকেশ্যন হৈছে BBA BCS উইথ MSC IT কোৰ্চ। আৰু 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, দৰমহা হ'ব 12,000 পৰা 22,000 ভিতৰত। নেক্সট আছে 12 নম্বৰ পষ্টটো হৈছে প্ৰজেক্ট কোঅৰ্ডিনেটৰ ফৰ ছাৰ্ভে, আৰু পদৰ সংখ্যা হৈছে 1টা। পষ্টটোৰ কাৰণে কোৱালিফিকেশ্যন হ'ব লাগিব আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যন আৰু কোঅৰ্ডিনেশ্যনৰ 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু দৰমহা হ'ব 25,000 পৰা 40,000 ভিতৰত। আৰু 13 নম্বৰ পষ্টটো আছে হেল্পাৰ আৰু পদৰ সংখ্যা আছে 1টা। কোৱালিফিকেশ্যন হৈছে মেট্ৰিক পাছ আৰু দৰমহা হ'ব 10,000 পৰা 20,000 ভিতৰত। আৰু বন্ধু বান্ধৱীসকল, এই উপৰোক্ত পদকেইটাৰ পষ্টিং লাভ কৰিব বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটীত। সকল বন্ধু বান্ধৱীয়ে এই পদকেইটাৰ কাৰণে নিজকে যোগ্যতা আছে বুলি ভাবে বা নিজৰ কোৱালিফিকেশ্যন আছে বুলি ভাবিছে, তেওঁলোকে নিজৰ বায়'ডাটাসমূহ অৰ্থাৎ CV-সমূহ আপোনালোকে জমা কৰিব লাগিব এটা নিৰ্দিষ্ট ইমেইলত। আৰু সেই ইমেইলটো হৈছে tmccce.guwahati@gmail.com। এই মেইলটোলৈ আপোনালোকে পঠাব লাগিব আৰু মেইলটোলৈ পঠোৱা অন্তিমটো তাৰিখ হৈছে 2/8/2021। আপোনালোকে যিসকল বন্ধু বান্ধৱীয়ে এই কোৱা পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যন আছে তেওঁলোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু ভাল পালে কমেণ্ট কৰিব আৰু বেয়া পালে কমেণ্ট কৰিব। আৰু লগতে যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে আপোনাৰ লগতে আৰু 2-4 জনেও এই খবৰটো পৰা উপকৃত হয়। আৰু বন্ধু বান্ধৱীসকল, আজিলৈ ইমানে। পুনৰ এটা নতুন ভিডিঅ' লৈ নতুন তথ্যৰ সৈতে আপোনালোকৰ ওচৰলৈ আহিম। তেতিয়ালৈকে ধন্যবাদ, জয় আয়।